বন বিভাগৰ ছত্তছায়াত চলি আছে কাঠৰ বৃহৎ সিন্ডিক। বন বিভাগৰ আশিস পুষ্ট এখন চোৰাং কাঠৰ গাড়ী। ছাত্ৰ সংগঠনৰ দাবী, বন বিভাগৰ ছত্তছায়াত চলি আছে কাঠৰ বৃহৎ সিন্ডিক। ৰাজ্য চৰকাৰৰ এটা বিয়াগুম বিভাগ বন বিভাগ, নাম বিয়াগুম, সকলো সময়তে শিৰোনাম দখল কৰা এটা বিভাগ। কৈ বলে নোৱাৰা এটা বিভাগ। এতিয়া আহিছো আচল কথা। তিনিচুকীয়া জিলাৰ বন বিভাগৰ আশিস পুষ্ট এখন চোৰাং কাঠৰ গাড়ী। দুদিনৰ পূৰ্বে কাকপথাৰ থানাৰ সন্মুখৰ পৰা অন্তৰাধান হৈছিল এখন নথি পত্ৰবিহীন চোৰাং কাঠৰ বাহন। এতিয়া সেই বাহন ডুমডুমাৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথ। যান বাহন আইন উলংঘা কৰি ইঞ্চুৰেঞ্চ পলিচি নথকাকৈ ৰাজপথত ঘূৰি ফুৰা এই বাহনখন আজি পুনৰ ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে ডুমডুমাত জব্দ কৰি ডুমডুমা আৰক্ষীক চমজাই দিয়ে। ইয়াৰ পিছতেই ডুমডুমা আৰক্ষীয়ে ডুমডুমাৰ বন সংমণ্ডলত উক্ত গাড়ীখন গতাই দিয়ে। ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ দাবী, দুদিনৰ পূৰ্বে চোৰাং কাঠসহ নথি পত্ৰবিহীন এই গাড়ীখন জব্দ কৰি বন বিভাগক গাড়ীৰ চাবি চমজাই দিছে। কিন্তু তাৰ পাছতো গাড়ীখন কেনেকৈ পুনৰ অৰুণাচললৈ উভতিল? পুনৰ আকৌ কেনেদৰে চোৰাং কাঠ লৈ ডুমডুমাৰ ৰাজপথত? তাৰ উচিত তদন্ত দাবী কৰিছে সংগঠন। কোন এইজন চোৰাং কাঠৰ মাফিয়া যিয়ে আৰক্ষী বন বিভাগৰ ইমানেই প্ৰিয়? দল সংগঠনে ধৰে, বন বিভাগে এৰি কোন এই নথিপত্ৰবিহীন চোৰাং কাঠৰ বাহনৰ পৰা? এতিয়া ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ দাবী, ইয়াৰ উচিত তদন্ত নহ'লে আমি হাত সাৱতি নাথাকো। এতিয়া সময়হে কওঁ, কিমান সফল হ'ব সংগঠনৰ এই দাবী? আৰু আমি শুনামতে এইখন গাড়ী দুদিন আগত ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে ধৰি আপুনি কেতিয়া আছিলে? আপুনি কেতিয়া পাইছিলে? মই কালি সোমাই পেলাই আজি গাড়ী ওলাইছো। কালি কেনেকৈ সোমাইছো? এভিডেন্স আছে সিহঁতৰ ওচৰত? গম নাপাওঁ কাৰ গাড়ী ধৰিছে, মই গম নাপাওঁ। নম্বৰ এক আছে, সব আছে। আপুনি এনেকুৱা কেইটা নাম্বাৰ? দুটা গাড়ী চলি আছে নেকি? নহয়, কেতিয়াও নচলে, কেতিয়াও নচলে। তাৰমানে আপুনি ক'ব বিচাৰিছে তেখেতে মিছা কথা কৈ আছে? আপুনি চলাইছে ঠিক আছে, কিন্তু সিহঁতি কোনোমতে ভুল কৈছে। তাৰমানে সংগঠনে মিছা কথা কৈছে, সিহঁতৰ ওচৰত এভিডেন্স আছে? কাক নাই পোৱা, মই পোৱা নাই এতিয়ালৈকে। একেটা নাম্বাৰৰ গাড়ী দুটা আছে বুলি আজি মই কালি সোমাইছোঁ আজি? তাৰমানে আপুনি কোৱা মতে মানে একেটা নাম্বাৰৰ দুটা গাড়ী হ'ব পাৰে, মানে চলি আছে? মই কেনেকৈ ক'ম এতিয়া কোনে চলাই আছে কোনে নাই চলোৱা? আগৰ দৰে চলি থাকিব নথিপত্ৰবিহীন বাহনৰ যাত্ৰা।